হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2026 হায়াত হস্পিটেল জব ভ্যাকেন্সি গেট 4 জব মানে 4th গ্ৰেড পোষ্ট মুকলি কৰা হৈছে গুৱাহাটীত থকা হায়াত হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে যি সকল ইন্টাৰেষ্টেড হয় 8 পাস 10 পাস সকলে এই পোষ্ট সমূহৰ কাৰণে আবেদন কৰি লব পাৰিব যি সকল ইন্টাৰেষ্টেড হয় বা যি সকলে আজি এই পোষ্ট কেইটা আবেদন কৰিব বিচাৰে তেওঁলোকে অতি সোনকালে আবেদন কৰি লব তো যি সকল 8 পাস কৰি 10 পাস কৰি ঘৰতে বহি আছে তেওঁলোকে যদি প্ৰাইভেট সেক্টৰত এটা ভাল পোষ্ট বিচাৰি আছে আজি এই ভিডিঅটো তেওঁলোকৰ বাবে ভিডিঅটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই থব বিচাৰো মই কেৱল প্ৰাইভেট জবৰ ইনফৰমেশন সমূহ লৈ আহো আপোনালোকে যদি এই পোষ্ট সমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশন কৰি লব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হায়াত হস্পিটেল গুৱাহাটী ফালৰ পৰা এটা বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে জিডিডব্লিউ জেনেৰেল ডিউটি ৱৰ্কাৰৰ বিভাগত প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সেকেন্ড পোষ্ট আছে ৱাৰ্ড এসিস্টেন্ট ৱাৰ্ড বয় বিভাগৰ ৱাৰ্ড এসিস্টেন্টৰ বিভাগত পোষ্ট মুকলি কৰিছে তাৰ পিছতে আছে ট্ৰান্সপৰ্টেশন ষ্টাফ এই পোষ্ট কেইটাৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে মিনিমাম ক্লাছ 8 পাছৰ পৰা 10 পাছ সকলে আবেদন কৰিব পাৰিব যি সকলে অষ্টম শ্ৰেণী বা মেট্ৰিক পাছ কৰিলে তেওঁলোকে এই গুটে পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি লব পাৰিব এজ লিমিট 20 পৰা 35 বছৰ বিচৰা হৈছে তো যি সকলৰ বয়স 20 পৰা 35 বছৰৰ ভিতৰত হৈছে তো তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি লব পাৰিব ইয়াৰ কাৰণে পিৰিয়ৰ এক্সপেৰিয়েন্স ইন হস্পিটেল হাউসকিপিং প্ৰিফেট তো যোন সকলৰ পিৰিয়ৰ এক্সপেৰিয়েন্স আছে হাউসকিপিং হস্পিটেল হাউসকিপিংৰ কাম কৰা তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেট দিয়া হ'ব আৰু যোন সকল ফেচাৰ ক্যান্ডিডেট তেওঁলোকেও এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে ফিজিক্যাল ফিট এণ্ড উইলিং টু ৱৰ্ক ইন শিফট তো আপোনালোকৰ বডি ফিজিক্যাল ফিট হ'ব লাগিব সেই সকলেহে এই পোষ্টৰ কাৰণে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু আপোনালোকে উইলিং টু ৱৰ্ক শিফট ওয়াইজ আপোনালোকে কাম কৰিব পাৰিব পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় যি সকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা ৰেজিউমখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 4 এপ্ৰিললৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পোষ্ট গ্ৰেজুৱেট ষ্টাফ এট গুলমোহাৰ গ্ৰেণ্ড যোৰহাট এই পোষ্টটো মুকলি কৰা হৈছে যোৰহাটত থকা গুলমোহাৰ গ্ৰেণ্ড এখন হোটেলৰ ফালৰ পৰা 3 ষ্টাৰ হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে পোষ্ট গ্ৰেজুৱেট ষ্টাফ বিচাৰিছে যি সকলে পোষ্ট গ্ৰেজুৱেট কৰিলে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব বয় এণ্ড গাৰ্ল সকলোৱে আবেদন কৰিব পাৰিব পোষ্টৰ কাৰণে উইথ ভেৰি গুড কম্পিউটাৰ নলেজ এণ্ড কমিউনিকেশ্যন স্কিল তো পোষ্টৰ কাৰণে গুড মানে ভাল কম্পিউটাৰ নলেজ বিচাৰিছে কম্পিউটাৰ ভালদৰে চলাব পৰা হ'ব লাগিব লগতে কমিউনিকেশ্যন ভাল কমিউনিকেশ্যন স্কিল বিচৰা হৈছে মানে গোটেই ল্যাঙ্গুৱেজ সমূহ আপোনালোকে জানিব লাগিব যেনে হিন্দী ইংলিশ অসমীয়া তো এইকেইটা ল্যাঙ্গুৱেজ আপোনালোকে জানিব লাগিব এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক বেনিফিট দিয়া হ'ব লোডিং ফুডিং এণ্ড 3 ষ্টাৰ হোটেল তো থকা খোৱা সুবিধা পাই যাব আৰু দৰমহা কিমান টকা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই কিন্তু যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব তো যি সকল ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা ৱেবছাইট দিয়া হৈছে আপোনালোকে যদি এই পোষ্টৰ বিষয়ে ইয়াত অধিক আৰু কিবা জানিব বিচাৰে এটা যোনটো ৱেবছাইট দিয়া হৈছে এই ৱেবছাইটটোত ভিজিট কৰি পোষ্টৰ বিষয়ে গোটেইখিনি ভালদৰে ডিটেইলছত চাই ল'ব পাৰিব ৱেবছাইটটো ভিডিঅ'ৰ ডেসক্ৰিপচনত দিয়া থাকিব 2 নম্বৰ জব ৱেবছাইট বুলি আপোনালোকে
ডাইৰেক্ট ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ক্লিক কৰি এই জবটোৰ বিষয়ে গোটেইখিনি ভালদৰে চাই ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 4 এপ্ৰিললৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ক্লিনাৰ এট ভেটেনেৰী ক্লিনিক সানমাৰীত থকা ভেটেনেৰী ক্লিনিকৰ কাৰণে ক্লিনাৰৰ বিভাগত পোষ্ট এটা মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে অনলি ফিমেল কেণ্ডিডেট সকল বিচৰা হৈছে মানে যিসকল ফিমেল কেণ্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব সব লোকেশনটো হৈছে গুৱাহাটী সানমাৰী তো যিসকল ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 8453019906 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হৈছে 4 এপ্ৰিললৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ক্লিনাৰ পোষ্টৰ কাৰণে 8 পাছৰ পৰা 10 পাছলৈকে যোনসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সিলভাৰ ওক হাই স্কুল দিছপুৰ তো এই পোষ্টটো মুকলি কৰা হৈছে দিছপুৰত থকা সিলভাৰ ওক হাই স্কুলৰ ফালৰ পৰা এছিষ্টেণ্ট টিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে আৰ্টছত গ্ৰেজুৱেট কৰা কেণ্ডিডেট সকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব সব লোকেশনটো হৈছে সুপাৰ মাৰ্কেট দিছপুৰ গুৱাহাটী তো এই লোকেশনত যদি আপোনালোকে এই স্কুলখনত এছিষ্টেণ্ট টিচাৰৰ বিভাগত জব কৰিব বিচাৰে যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 7086050125 এই নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 4 এপ্ৰিললৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দিছপুৰৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে বেকএণ্ড এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে কম্পিউটাৰ নলেজ থাকিব লাগিব কোৱালিফিকেশ্যন 10 পাছৰ পৰা 12 পাছলৈকে যোনসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব অফিচ লোকেশনটো হৈছে সুপাৰ মাৰ্কেট দিছপুৰ নো এপ্লিকেশ্যন ফিজ পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে এৰে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা WhatsApp নম্বৰো দিয়া হৈছে 8822618091 এই নম্বৰটোৰ দ্বাৰা WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা বা CV খন সেন্ড কৰিও এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 4 এপ্ৰিললৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নীলাচল হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ কুকুৰাঝাৰত থকা নীলাচল হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে আৰ্জেণ্ট ৰিকুইৰমেণ্ট ইমিডিয়েট এপইণ্টমেণ্ট তো আৰ্জেণ্ট বেচিছত এই পোষ্টটো মুকলি কৰিছে ইমিডিয়েট এপইণ্টমেণ্ট আপোনালোকক দিয়া হ'ব ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে OT সিষ্টাৰৰ বিভাগত তাৰ পিছতে পোষ্ট মুকলি কৰা হৈছে OT টেকনিচিয়ানছ তাৰ পিছতে আছে ICU সিষ্টাৰ আৰু NICU সিষ্টাৰ তো এই নীলাচল হস্পিটেল আৰু ৰিচাৰ্চ চেণ্টাৰৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে যিসকলে এই পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 9435022319 আনটো হৈছে 60071840 এই নম্বৰ দুইটাত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 এপ্ৰিললৈকে পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব OT সিষ্টাৰ আৰু OT টেকনিচিয়ানৰ কাৰণে OT ওপৰত আপোনালোকৰ ভালেমানখিনি নলেজ থাকিব লাগিব বা OT ওপৰত আপোনালোকে জব কৰা আগতে এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু যিসকলে OT সিষ্টাৰৰ কোৱালিফিকেশ্যন কৰি থৈছে বা OT টেকনিচিয়ানৰ কোৱালিফিকেশ্যন কৰি থৈছে সেই সকলে আবেদন কৰিব পাৰিব ICU সিষ্টাৰ আৰু NICU সিষ্টাৰৰ কাৰণে আপোনালোকে GNM ANM কৰা কেণ্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব
লগতে ICO আৰু NICOত কাম কৰা এক্সপেৰিয়েন্স থাকিব লাগিব তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যন প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ